মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক সকলোকে শুভেচ্ছা জনাইছোঁ। মোৰ চেনেলটোলৈ আদৰণি জনাইছোঁ। আৰু আমি আগৰ ভিডিঅ'খিনিত আলোচনা কৰি আছিলোঁ ভগ্নাংশৰ বিষয়ে। গতিকে আজিৰ ভিডিঅ'টোত মই তোমালোকৰ লগত আকৌ ভগ্নাংশৰ কেইটামান অংক আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাবা আৰু মনোযোগেৰে শুনিবা, যাতে তোমালোকে কথাখিনি বুজি পোৱা আৰু এনেধৰণৰ অংকখিনি আহিলে তোমালোকে কৰিবলৈ সহজ পোৱা। গতিকে বলাচোন আমি ভিডিঅ'টিৰ প্ৰথম অংকটো আলোচনা কৰোঁ। এটা সংখ্যাৰ 9/7 হ'ল 63। সংখ্যাটো হ'ল, এতিয়া কি কৈছে, সংখ্যা এটাক 9 ভাগ কৰি 7 ভাগ কৰিলে 63 হয়। অৰ্থাৎ এইটো এনেকৈ বুজিলেও হ'ল, 9 ভাগ কৰি 7 ভাগ কৰিলে 63 পায়, মানে 63ক 7 ভাগ দেই। 9 ভাগ কৰি 7 ভাগ, 7 ভাগটোত মনতে উলিয়াব পাৰিবা তোমালোকে, আৰু নহ'লে পূৰণ কৰি উলিয়াবা। এইটো বুজিবৰ কাৰণে মই কৈ আছোঁ। 9 ভাগ কৰি 7 ভাগ কৰোঁতে 63, মানে 7 ভাগ 63ৰ সমান, নহয় জানো? গতিকে 63ক তুমি 7ৰে হৰণ কৰি দিয়াচোন। 7 9 গুণ 63, তাৰমানে 9 বাৰ। এটা ভাগত 9কৈ আছে, মানে 7 পূৰণ 9 সমান 63। গতিকে কেইভাগ কৰিছিলে? 9 ভাগ কৰিছিলে নে নাই? গতিকে 9 ভাগত কিমান হ'ব? এভাগত যদি 9কৈ হয়, 9 ভাগত 81। এইটো উত্তৰ। 9 ভাগত কিমান হ'ল? 81। এইটো উত্তৰ 81। নিশ্চয় বুজি পাইছা এই কথাখিনি? কেইভাগ কৰিছিলে? 9 ভাগ কৰিছিলে। কেইভাগ লৈছে? 7 ভাগ। এই 7 ভাগ লওঁতে 63 সমান হ'ল। এয়া 7 ভাগ সমান 63। এতিয়া 7 ভাগ যিহেতু, গতিকে এভাগত কিমানকৈ আছে? 63 পাবলৈ হ'লে 7ৰ লগত 9 পূৰণ দিব লাগিব। তাৰমানে এভাগত কিমানকৈ পৰিছে? 9কৈ। গতিকে এভাগত যিহেতু 9কৈ পৰিছে, গতিকে 9 ভাগ কৰিছিল। গতিকে 9 9 গুণ 1। পিছৰ অংকটো চোৱা। দুভাগৰ 3ৰ পৰা কি বিয়োগ কৰিলে 3/2 পোৱা যায়? এতিয়া এই অংকটো কেনেধৰণে কৰিব লাগিব সেইটো বুজিবলৈ হ'লে তোমালোকক মই এটা পূৰ্ণ সংখ্যাৰ দ্বাৰা তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ। এতিয়া চোৱা, 3/2 পৰা কি বিয়োগ কৰিলে এইটো পোৱা যাব। মানে এইটো সংখ্যাৰ পৰা কিবা এটা বিয়োগ কৰিলে এইটো পোৱা যায়। ধৰি ল'লোঁ এইটো সংখ্যা ডাঙৰ, যিহেতু এইটোৰ পৰা কিবা এটা বিয়োগ কৰিলেহে এইটো পায়। গতিকে এইটো ডাঙৰ, গতিকে আমি এনেকৈ ধৰিলোঁ 7। 7ৰ পৰা কি বিয়োগ কৰিলে 2 পোৱা যায়? কি পোৱা যায়? 2। গতিকে 7ৰ পৰা কি বিয়োগ কৰিলে 2 পোৱা যায়, এইটো পাবলৈ হ'লে 7টোৰ পৰা 2টো বিয়োগ কৰি দিব লাগিব। তেতিয়া আমি গম পাম উত্তৰটো। তাৰমানে 7ৰ পৰা 2 বিয়োগ কৰিলে 5 বিয়োগ কৰিলে 2 পায়। অৰ্থাৎ এইটো 7 বিয়োগ 5 সমান 2। এইটো উত্তৰ হ'ল। 7ৰ পৰা কি বিয়োগ কৰিলে 2 পায়? অৰ্থাৎ 5 বিয়োগ কৰিলে 2 পায়। গতিকে আমি এই ভগ্নাংশটোৰ পৰা এই ভগ্নাংশটো বিয়োগ কৰি দিলেই হ'ল। গতিকে আমি বিয়োগ কেনেকৈ কৰিম চোৱা। 2/3 বিয়োগ 3/2। এতিয়া বিয়োগত সদায় কি কৰিব লাগে? আমি হৰকেইটাৰ লসাগু ল'ব লাগে। গতিকে হৰকেইটা আমি লসাগু ল'ম। 3 আৰু 2 লসাগু 6। পূৰণ কৰি উলিয়াব লাগিব লসাগুটো। গতিকে 2 6ত 3 বাৰ যায়, 3 3 গুণ 9 বিয়োগ 3টো 6ত 2 বাৰ যায়, 2 2 গুণ 4। এতিয়া আমি বিয়োগ কৰি দিওঁ, কিমান হ'ল? 6/5। 6/5। 9 পৰা 4 গ'ল, থাকিল 5। এইটো 6/5। অৰ্থাৎ উত্তৰটো হ'ল এইটো 6/5। এইটো নিশ্চয় বুজি পাইছা। আমি পিছৰ প্ৰশ্নটোলৈ পিছত এটা অংকলৈ যাওঁ। এতিয়া এইটো প্ৰশ্ন হ'ল 4 সমস্ত 5/1 পূৰণ 2 সমস্ত 6/1 সমান কিমান? এতিয়া উত্তৰকেইটা ইয়াতে দিয়া আছে, কোনটো হ'ব আমি বাচিব লাগিব। এতিয়া বাচিব যাওঁতে আমি কৰি চাওঁ। এইটো এতিয়া আমাৰ কি, আমি এবাৰ আকৌ পাতি নলওঁ সময়ৰ কথা। গতিকে আমি ইয়াকে মিশ্ৰত লৈ যাওঁ। 5 বহাই ল'লোঁ, মিশ্ৰত আছে অপকৃত লৈ যাওঁ। 5 4 গুণ 20 21।
পূৰণ তাৰপিছত 6 দুগুণ 12 একে 13 এতিয়া কি কৰিব লাগিব কটাকটি যায় নেকি আমি চাম যদি নাযায় আমি পূৰণ কৰি থম যায় কটাকটি 3 যায় 3 দুগুণ 6 3 7 গুণ 21 তাৰপিছত আৰু নাযায় গতিকে নগলে আমি পূৰণ কৰি থৈ দিম এনেকৈ পূৰণ কৰি থৈ দিম 5 দুগুণ 10 আইভাগে হ'ল 7 13 গুণ 7 3 গুণ 21 ৰ 1 গুণিব 2 7 গুণ 7 7 2 9 91 গতিকে ইয়াক এতিয়া আকৌ উত্তৰকেইটা গোটেইকেইটা মিশ্ৰত আছে গতিকে মিশ্ৰলৈ লৈ যাওঁ 10টো বহাই ললো 10টো 91 কেইবাৰ যায় 9 বাৰ যায় কিমান ৰল 1 ৰল এটো 9 সমস্ত 10 ভাগৰ 1 এটো 9 সমস্ত 10 ভাগৰ 1 দুইটোৱে হ'ল উত্তৰ এটো গতিকে আজি মই ভিডিওটো ইমানতে সমাপ্ত কৰিম পৰৱৰ্তী ভিডিওত আৰু বিতংভাৱে ভগ্নাংশৰ অংকসমূহ তোমালোকৰ কাৰণে লৈ আহিম গতিকে তোমালোকে অনুশীলন কৰিব পাৰিবা যদি ভিডিওটি চাই ভাল পালা তেতিয়াহলে লাইক এটা কৰিবা আৰু ভিডিওটো লগ বন্ধুৰ লগত শেয়াৰ কৰি দিবা আৰু যদি মোৰ চেনেলটোত প্ৰথম আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা এনে ধৰণৰ ভিডিওসমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ